আজি বন্ধুত্ব দিবস চিরদিন লগত থকাৰ প্ৰতিশ্ৰুতিৰে বান্ধ খাই থকা এক সুন্দৰ সম্পৰ্ক বন্ধুৱে বিপদত সহায় আৰু আগুৱাই যোৱাৰ প্ৰেৰণা দিয়ে। আজিৰ বিশেষ দিনটো সজীৱ কৰি ৰখাৰ বাবে সকলোৰে আছে এক বিশেষ পৰিকল্পনা। কোনোদিন এৰি নোযোৱাৰ এক প্ৰতিশ্ৰুতিৰে থকা এই নিভাজ সম্পৰ্কই হৈছে বন্ধুত্ব। বন্ধু মানে এক বুজাব নোৱাৰা শিহৰণ, সেয়ে সকলোৱে আজি উলহ মালহেৰে পালন কৰিছে এই বন্ধুত্ব দিৱস। বিভিন্নজনে আপোনজনৰ সৈতে আজি দিনটো উলহ মালহেৰে পালন কৰাৰ এক পৰিকল্পনা ৰচনা কৰিছে আৰু সমগ্ৰ আমি ৰাজ্যৰ বন্ধুসকলৰ কেনেধৰণৰ পৰিকল্পনা সেয়া জনাম আৰু গুঞ্জনৰ এই সন্দৰ্ভত এক ৰিপৰ্ট এই মুহূৰ্তত আগবঢ়াই লৈছোঁ। হয়, মই উপস্থিত আছো নেহেৰু ষ্টেডিয়ামত আৰু আজি যিহেতু এটা বিশেষ দিন, আজি বন্ধুত্ব দিৱস, ফ্ৰেণ্ডশ্বিপ ডে, আৰু ফ্ৰেণ্ডশ্বিপ ডেক লৈ আমি নেহেৰু ষ্টেডিয়ামত এইবাবে আছোঁ, এটা বিশেষ দৃশ্য আপোনালোকক দেখুৱাম। এয়া হৈছে বিভিন্ন কামত এওঁলোক ব্যস্ত থাকে দিনটো, কিন্তু ৰাতিপুৱাৰ ভাগত সকলো বন্ধু একলগ হয় তেওঁলোকে নেহেৰু ষ্টেডিয়ামত একত্ৰিত হৈ তেওঁলোকে ফুটবল খেলে, শৰীৰ চৰ্চা কৰে, গা মন যাতে ভালে থাকে তাৰ বাবে তেওঁলোকে সকলো একত্ৰিত হৈ এনেধৰণে ইয়াত গোট খোৱা দেখা পোৱা যায়। আৰু আজি যিহেতু ফ্ৰেণ্ডশ্বিপ ডে, তেওঁলোকৰ আজিৰ এই বিশেষ দিনটোত তেওঁলোকে নিজৰ বন্ধুসকলক কেনেধৰণে সোঁৱৰিব বা কি কথা তেওঁলোকৰ পৰা আমি জানিম, কি ক'ব আপোনালোকে সদায় এনেধৰণে? আচলতে আমি 365 ডেজেই মানে যিটো ফ্ৰেণ্ডশ্বিপ ডে বুলি আজি স্পেচিয়েলি যদিও কোৱা যায়, কিন্তু আমি 365 দিনেই তাৰমানে ফ্ৰেণ্ডশ্বিপ হিচাপেই তাৰমানে আমি মানে হেৰি কৰোঁ, মানে পালন কৰি আহিছোঁ। ইয়াত ধৰক আপুনি 24 বছৰ বয়সৰ পৰা তাৰমানে ইয়াত 65 ইয়াৰ্ছলৈকে সকলোকে আমি একেলগে তাৰমানে আমি বন্ধু হিচাপে সদায় খেলা ধূলা কৰি আছোঁ। গতিকে আমি তাৰমানে লাইফটো খুব বেছি এনজয় কৰোঁ তাৰমানে। আৰু আপোনাৰ 65 ইয়াৰ্ছ হৈছে বুলি ইতিমধ্যে কৈছে, তাৰপিছত আপুনি? এয়া মই 2012 ৰিটায়াৰ কৰিছোঁ। ইয়াৰ পাছত আপোনালোকে 60 ইয়াৰ্ছ, ইভেন নট 65, মোৰ দেন 65, 67 প্লাছ মই। যি নহওক, ৰাতিপুৱাৰ আমি ইয়াত সদায় ফ্ৰেণ্ডশ্বিপ, মোৰ পূৰ্ববৰ্তী বক্তা আৰমান আলীয়ে যিটো ক'লে একদম সঁচা, আমি 365 ডেজ বুলি ক'ব লাগিব যে আমি ইয়াত সদায় গোট খাওঁ আৰু শৰীৰ চৰ্চা কৰোঁ আৰু নিজৰ মাজত যি আমাৰ বন্ধুত্বৰ ভাৱ, এটা প্ৰীতি, সেইটো আমি সদায় সম্পৰ্কটো বজাই ৰাখি নিজৰ জীৱনত এইটো প্ৰতিফলিত কৰোঁ, নিজৰ সামাজিক ব্যৱস্থাটো ইভেন আমি আমাৰ এইটো প্ৰতিফলিত হয় বুলি আমাৰ বিশ্বাস। প্ৰতিগৰাকীৰ ওচৰলৈকে যোৱা সম্ভৱ নহয় যদিও এজন দুজনকে সুধিম, আজিৰ বন্ধুত্বৰ এটা দিন, যদিও বন্ধুত্বৰ বাবে কোনো বিশেষ দিনৰ প্ৰয়োজন নাই, তথাপি আজিৰ দিনটোত এই বন্ধুসকলক কেনেধৰণে আপুনি কৰিব বিচাৰিব? বন্ধুত্ব মানে আমাৰ খেলা যোনটো হয়, খেলাৰ মাজত আমি 40 মিনিট এক ঘণ্টা আমি খেলোঁ, তাৰ ভিতৰত আমাৰ কাজিয়া হয়, বহুত কিবা চিঞৰ বাখৰো হয়, কিন্তু খেলা শেষ হোৱাৰ পিছত আমি গোট খাওঁ, চাহ পানী খাওঁ, পুৰি চব্জি, আজি যেনেকৈ ছানডে আছে, কোনোবাই স্পনচৰ্ড কৰে ব্ৰেকফাষ্ট, এটা এটা আমাৰ ফ্ৰেণ্ড মানে ফ্ৰেণ্ড আৰু তেনেকৈ আমি চেলিব্ৰেট কৰোঁ। আৰু কি কৰিব বিচাৰোঁ মানে, আমাৰ চব সকলোৱে মিলি পেলাই আমি এইটো এনজয়মেণ্টটো কৰোঁ আৰু আজি ফ্ৰেণ্ডশ্বিপ ডে বুলি আৰু ভাল লাগিছে। আজি আমাৰ চব বন্ধু যিখিনি নাহেও বা কেতিয়াবা কামে কাজে বাহিৰত থাকে, আজি চব আহিব কাৰণে ওলাই আহিছে আৰু চব এজন দুজনকে আহি আছে আৰু লগ পাম আৰু চবে। ওলাওঁ যেনেকৈ যি হওক নহওক, আমি মৰ্ণিং টাইমটো ওলাওঁ ৰাতিপুৱা আহিবৰ কাৰণে, কাকবা 8 বজে কাৰ চাই, ইভেন আমাৰ প্ৰণয় বৰদলৈ দাদা আমাৰ, তেওঁ 8:30 আহে, কিন্তু আহি এবাৰ সোমাব ফিল্ডত আমাৰ। আৰু আমাৰ নীলম ভট্টাচাৰ্য আহে বুলি সকলোৱে কৈছে, আমাৰ এছ'চিয়েট এডিটৰ, গতিকে আপোনাৰ পৰা ল'ব বিচাৰিছোঁ, সকলোৱে কেনেধৰণে একগোট হয়? সদায় আমি মোটামুটি কিছুমান 6টামানত আহে, 7টামানত আহে, আলটিমেটলি গৈ 8টা বজাত আমাৰ গোটেই মানে একগোট হৈ পেলাই এখন মানে প্ৰীতি ফুটবল খেল সদায় হয়, মানে আমি নিজৰ ভিতৰতে এটা ক'ব পাৰি যে দিনটোৰ ব্যস্ততাৰ মাজত মানে আমি এইটো এটা মানে ভাল এনজয়মেণ্ট কৰোঁ। আমাৰ মানে প্ৰত্যেকে কোনোবা এজন দাদা থাকে, কোনোবা এজন ভাইটি থাকে, কোনোবা হেৰি, আমাৰ মানে ব্যৱহাৰটো কিন্তু এটা মানে বন্ধুত্ব সুলভ হেৰি হিচাপত আমি মানে এয়া কৰোঁ। আৰু এনেধৰণে তেওঁলোকে ইয়াত একত্ৰিত হৈ তেওঁলোকে ফ্ৰেণ্ডশ্বিপ ডে পালন কৰে। ফ্ৰেণ্ডশ্বিপ ডেৰ শুভেচ্ছা জনাইছোঁ, ধন্যবাদ। এনেধৰণে আপোনালোকে প্ৰতিদিনে একগোট হয় ফ্ৰেণ্ডশ্বিপ ডে বুলি আজি বিশেষ দিনটোত কি ক'ব বিচাৰিব? এনেকুৱা সদায় আহোঁ আৰু, এনেকুৱা বিশেষ আজি একো ক'বলগীয়া নাই আৰু, সদায় আমাৰ মানে ফ্ৰেণ্ডশ্বিপ মানে সদায় চলিয়ে থাকে আৰু খেলৰ মাজত, এনেকুৱা আৰু গোটেই বছৰটোৱে। গতিকে এনেধৰণে তেওঁলোকে নেহেৰু ষ্টেডিয়ামত সদায় ৰাতিপুৱা একত্ৰিত হয়, তেওঁলোকে শৰীৰ চৰ্চা কৰে, ফুটবল খেলে, সকলোৱে মিলা প্ৰীতিৰে, এনেধৰণে ক'ব লাগিব যে প্ৰতিদিনে এওঁলোকৰ বাবে ফ্ৰেণ্ডশ্বিপ ডে। গোলাঘাটত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্যখণ্ডৰ এক পয়ালগা ছবি। জেনেৰেটৰ অবিহনে চলিছে গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়খন। শনিবাৰে বিদ্যুৎ সেৱা ব্যাহত হৈ পৰাত অসামৰিক চিকিৎসালয়ত বিকল হৈ পৰে এক্স ৰে, আল্ট্ৰাচাউণ্ড আৰু চিটি স্কেনৰ মেচিন।
ফলত রোগীর মাজত সৃষ্টি হলে হাহাকার পরিস্থিতি। চিকিৎসালয়খনত দিনটো বিদ্যুৎ নথকা রোগীর পরিয়ালে চিকিৎসালয় কর্তৃপক্ষক জানাত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে ধর্ণা দিয়াক লৈ বিদ্যুৎ বিভাগৰ বিৰুদ্ধে ধর্ণা দিয়কৈ বুলি দায়িত্ব জ্ঞানহীন মন্তব্য প্ৰদান কৰে তেওঁলোকে। চিকিৎসালয় কর্তৃপক্ষৰ এনে দায় কৰা মন্তব্যৰ পিছত এতিয়া অসহায় হৈ পৰিছে ৰোগী আৰু ৰোগীৰ অভিভাৱকসকল। এটা বজাৰ পৰা চাৰে পাঁচ ছটা চল্লিছলৈকে ছটা চল্লিছলৈকে লাইনটো কাটি থৈ দিছে কিন্তু একে ঢকা তেখেতে যিহেতু ইয়াত যিজন আছিলে তেখেতক আমি সুধিছোঁ তেওঁ কৈছে আধা ঘণ্টাৰ মূৰত আহিব পোন্ধৰ মিনিটৰ পিছত আহিব এক ঘণ্টাৰ পিছত আহিব তেনেকৈ কৈ আছে। যিহেতু মই অধ্যক্ষ ডাঙৰীয়াৰ ওচৰলৈ গ'লোঁ অধ্যক্ষ ডাঙৰীয়াই মোক দুটা কথা ক'লে আপোনালোকে ইয়াত মোক কৈ কি লাভ হ'ব আপোনালোকে এ চি বিলাক যাওক তাত ধৰ্ণা দিয়কগৈ সেইটো পেচেণ্ট লৈ পেলাই আমি তাত ধৰ্ণা দিব যাব পাৰিম নেকি আটাইতকৈ দুখজনৰ বিষয়। দ্বিতীয় কথা হ'ল যে মই ক'লোঁ আপোনালোকে যিহেতু এইটো পাৰ্ট আপোনালোকে এখন এপ্লিকেশ্যন এখন কওক এটা মোক ক'লে যে যিহেতু চি টি স্কেন এম আই এইবিলাক যিবিলাক আছে তেওঁ মোৰ চাৰ্জত নাই যিহেতু এইটো কণ্টেক্ট বিষয় থাকে বুলি তেখেতে মোক কথাটো ক'লে কিন্তু আটাইতকৈ দুখৰ বিষয় এজন অধ্যক্ষ যিহেতু গোটেই হস্পিটেলৰ তেখেতৰ দায়িত্বত আছে আমাৰ ইনভাৰ্টাৰ হওক বা জেনেৰেটৰ হওক সেইটো আপোনাৰ কাৰেণ্ট ফ্ল'টো মানে ফ্লাক্সুৱেট হৈ থাকে ফ্লাক্সুৱেট হৈ থাকিলে আমাৰ মেচিনটো বহুত চেঞ্চিটিভ হয় তাৰ আপোনাৰ ধৰক ছফ্টৱেৰ ব্ৰেক হোৱাত হেৰি থাকে বা কিবা হেং হোৱা চান্স থাকে বা মেচিনৰ কিবা ডিফেক্ট আহি যোৱা চান্স থাকে। নগাঁও জিলাৰ জাজৰী আৰক্ষীয়ে শনিবাৰে নিশা অভিযান চলাই জব্দ কৰিছে প্ৰায় দুশ লিটাৰ চুলাই মদ। অভিযানত জাজৰী আৰক্ষীয়ে কেইবাজনো সুৰামত লোকক আটক কৰিছে। জাজৰী আৰক্ষী থানাৰ অন্তৰ্গত চমুৱা গাঁও আৰু ৰঢলা চলিছিল এই সুৰা বিৰোধী অভিযান। বৈধ চুলাই মদ ব্যৱসায়ত জড়িত কেইবাজনো লোক পলাই যাবলৈ সক্ষম হয়। জাজৰী আৰক্ষী থানাৰ অন্তৰ্গত বিভিন্ন স্থানত নিচাযুক্ত দ্ৰব্যৰ অবাধ প্ৰচলন চলি আহিছে। স্থানীয় ৰাইজে অঞ্চলটো চলি থকা অবাধ মদৰ প্ৰচলনে উঠি অহা নৱপ্ৰজন্মৰ জীৱন ধ্বংস কৰাৰ লগতে সমাজ ব্যৱস্থা কলুষিত কৰি থকা বুলি আৰক্ষীক বাৰম্বাৰ অভিযোগ দিয়াৰ পিছত অৱশেষত গা লৈ জাজৰী আৰক্ষী আৰক্ষীয়ে শনিবাৰ বৃহৎ পৰিমাণৰ মদ জব্দ কৰি পিছত নষ্ট কৰিছে। আমাৰ জাজৰী আৰক্ষী থানাৰ ষ্টাফে চমুৱা গাঁও আৰু ৰদালা এলেকাত এটা আমি অভিযান চলাইছিলোঁ আৰু এই অভিযানত আমি দুশ লিটাৰমান চুলাই মদ যিটো কয় এইটো আমি ভাঙি চুৰমাৰ কৰিছোঁ আৰু কেইজনমান মানুহকো আমি সোধপোছৰ কাৰণে আমি উঠাই লৈ আহিছোঁ আৰু ভৱিষ্যতেও আমি এই চুলাই মদ আৰু যিকোনো মদৰ ব্যৱসায় এগেইনষ্টত আমি অভিযান চলাই থাকিম। আৰু যিহেতু 15 আগষ্ট আহি আছে আৰু ভৱিষ্যতেও আমি সবকে অনুৰোধ কৰোঁ কি আপোনালোকে মদ্যপানৰ বৰ্জন কৰক ইয়াৰ দ্বাৰা আপোনাৰ এক্সিডেণ্ট হয় মাৰামাৰি হৈ আছে কিবা কিবি হৈ থাকে সেইকাৰণে আমি অভিযান এটা চলাম আৰু জাজৰীয়া এলেকাত আমি বৃহৎ পৰিমাণে এটা অভিযান চলাই আমি চুলাই মদটো টোটেলি বন্ধ কৰিবলৈ আমি আশাবাদী।